ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কৰি আছিলোঁ আমি এক্সাৰসাইজ 4.3 4.3 কৰি আছিলোঁ তোমালোকৰ কি এক নম্বৰ অংকখিনি কৰি আছিলোঁ তোমালোকৰ বৰ্গসম্পন্ন পদ্ধতিয়ে সমাধান কৰা আজি আমি কৰিম দ্বিঘাত উত্তৰ প্ৰয়োগ কৰি সমাধান কৰা অংক একেখিনিয়ে তোমালোকৰ এটো জানিবলৈ হলে আমাৰ কি আছিল x² + bx + c তোমালোকে এটো পাই আহিছা + c = 0 দ্বিঘাত সমীকৰণৰ আদৰ্শতাচৰ সমীকৰণ যেটো ষ্টেণ্ডাৰ্ড ফৰ্ম বুলি কোৱা হয় কোৱাড্ৰেটিক ইকুৱেচনৰ ষ্টেণ্ডাৰ্ড ফৰ্ম এটো পে এই কৈ পিনে তোমালোকৰ কি হৈছে এটো দ্বিঘাত উত্তৰটো আছে x = -b ± √b² - 4ac divided by twice a 2a এটো তোমালোকে মনত ৰাখিব লাগিব এটো মনত ৰাখিব লাগিব এটোকে বেস কৰি কি হৈছে তোমালোকৰ এটো যেটো আদৰ্শতাচৰ সমীকৰণ আছে এটোৰ লগতে আমি এই সমীকৰণটো আমি কি কৰিম কম্পেয়াৰ কৰিম ইয়াত ধৰি লোৱা তোমালোকৰ x² আগত কি আছে a আছে ইয়াত x² আগত কি আছে তোমালোকৰ 2 আছে গতিকে a ভ্যালু তোমালোকৰ কি হ'ব 2 b ভ্যালু ইয়াত কিমান আছে x আগত b আছে গতিকে b ভ্যালু ইয়াত কিমান হ'ব তোমালোকৰ -7 c ভ্যালু আছে কিমান তোমালোকৰ 3 গতিকে এটো কি হ'ব তোমালোকৰ c ভ্যালুটো আমি ধুব গতিকে এটো আমি 3 হ'ব গতিকে তোমালোকৰ এটা কি কৰিম আমি লিখিম যে 4 a = আমি কিমান পাম ইয়াত a = তোমালোকৰ 2 b = কিমান হ'ব তোমালোকৰ -7 আকৌ c = কিমান হ'ব তোমালোকৰ 3 এটো লগত এটো আমি তুলনা কৰিলো তুলনা কৰি এটো পালো এটো পোৱাৰ লগে লগে আমি কি কৰিম এটো আমি দ্বিঘাত উত্তৰটো লিখিম এতিয়া দ্বিঘাত উত্তৰটো লিখিম x = -b + -√b² - 4ac divided by 2a গতিকে আমি এটো লগত এটোকে আমি এটো পালো গতিকে কি হল তোমালোকৰ এতিয়া আমি ইয়াৰ মানবিলাক ইয়াত বহাই দিম implies x = তোমালোকৰ কি আছে তোমালোকৰ -b আছে যেহেতু b মানটো তোমালোকৰ কিমান আছে -7 তেলে b মানটো আমাৰ মাইনাস টা আছে গতিকে আমি ইয়াত আৰু এটা মাইনাস ব্ৰেকেট ব্যৱহাৰ কৰিব লাগিব তোমালে মাইনাস মাইনাস হেই কৰিলে দুইটা দিলে নহব প্লাস তাৰ পিছত কি হৈছে তোমালোকৰ যেহেতু b মানটো -7 আছে -7 এইটো তোমালোকে এনেকে স্কোয়াৰ দিলে নহব এটো কি কৰিব লাগিব তোমালোকে ইয়াত এডাল ব্ৰেকেট ব্যৱহাৰ কৰি দিব লাগিব -4 a মানটো কিমান আছে তোমালোকৰ 2 a মানটো আমি ইয়াত বহাই দিলো c মানটো কিমান আছে তোমালোকৰ 3 2 * a মানটো কিমান আছে তোমালোকৰ 2 এটো বহাই দিলো implies x = মাইনাস তোমালোকৰ প্লাস গতিকে কিমান হ'ব 7 প্লাস মাইনাস 7 স্কয়ার মানে তোমালোক কিমান পালো আমি 49 4 * 2 * 3 4 * 8 8 * 24 2 * 2 কিমান পালো তোমালোকৰ 4 গতিকে x = 7 plus minus 49 minus 24 25 this divided by 4 implies x = 7 plus minus 25 or বৰ্গমূল কিমান তোমালোকৰ 5 divided by 4 এটা কি হল তোমালোকৰ ইয়াত আমি কি পালো 7 plus minus 5 এবাৰ প্লাস মাইনাস মানে এবাৰ প্লাস এবাৰ সংখ্যাটো আমি মাইনাস পাম তাহলে আমি কি পাম এটাকে x = 7 plus 5 divided by 4 আৰু x = 7 minus 5 divided 4 implies x = 7 plus 5 12 divided by 4 divide কৰিলে আমি কিমান পাম এটো 3 x = 3 আৰু ইয়াত কিমান পাম তোমালোকৰ x = 7 minus 5 2 divided by 4 implies x = 1/2 এটাকে আমি সমীকৰণৰ মূলকেইটা কি পালো আমি সমীকৰণৰ মূলকেইটা 3, 1/2
2 এইটো আমি পালো কি ঠিক আমাৰ কোৱেশ্চন নম্বৰ 1